নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ সকলোকে। আৰু ইয়াৰ ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে আপোনালোকে যাব লাগিব আসাম জবছ নিউজ ডট কমৰ ৱেবছাইটত। আৰু এইটো বুলিয়ে নহয়, আপোনালোকৰ অন্যান্য জব আপডেটবিলাক চাবৰ কাৰণে আপোনালোকে এই ৱেবছাইটত আহি পিনি হোম পেজত গুচি যাব। তেতিয়া অন্যান্য যিখিনি জব আপডেট আছে সেইখিনি আপোনালোকে হোম পেজত দেখা পাব, ঠিক আছে। আৰু ইয়াৰ যিটো লিংক হয়, লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত ৰাখি দিছোঁ। আৰু ইয়াৰ যিটো ৰিক্ৰুইটমেণ্ট আহিছে, এইটো আহিছে আপোনালোকৰ আই আই টি গুৱাহাটীৰ ৰিক্ৰুইটমেণ্ট আহিছে, জুনিয়ৰ টেকনিকেল ছুপাৰিণ্টেণ্ট আৰু জুনিয়ৰ টেকনিচিয়ানৰ পোষ্ট। এইটো আহিছে আপোনালোকৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি, ঠিক আছে। আৰু ইয়াৰ যিটো প্ৰথম পোষ্ট আছে, সেইটো হৈছে জুনিয়ৰ টেকনিকেল ছুপাৰিণ্টেণ্টেণ্ট, আৰু এইটো হৈছে আপোনালোকৰ ৰুৰেল টেকন'লজি ল'ব। আৰু ইয়াৰ কাৰণে আপোনালোকৰ টোটেল পোষ্ট দুটা আছে, ঠিক আছে, জুনিয়ৰ টেকনিকেল ছুপাৰিণ্টেণ্ট। আৰু কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ বি টেক থাকিব লাগিব, নাইবা আপোনালোকৰ বি ই কৰা হ'ব লাগিব। ইঞ্জিনিয়াৰিং, কেমিকেল ইঞ্জিনিয়াৰিং, যদি আপোনালোকৰ এইখিনি আছে ইঞ্জিনিয়াৰিং ডিগ্ৰী, তেতিয়া এপ্লাই কৰিব পাৰিব। আৰু যদি আপোনালোকৰ এম এছ চি আছে, কেমেষ্ট্ৰি, বায়'টেকনলজি, এইবিলাকো আপোনালোকে থাকিলে এপ্লাই কৰিব পাৰিব। তো আপোনালোকৰ যিটো আছে সেইটো এপ্লাই কৰিব পাৰিব যদি কোৱালিফিকেশ্যনখিনি আছে। তো চিম্পল ক'বলৈ গ'লে আপোনালোকৰ বি টেক থাকিলে এপ্লাই কৰিব পাৰিব, এম এছ চি থাকিলেও এপ্লাই কৰিব পাৰিব, ইঞ্জিনিয়াৰিং ডিগ্ৰী থাকিলেও এপ্লাই কৰিব পাৰিব। দৰমহা দিছে আপোনালোকৰ 30,000 টকা আৰু মেক্সিমাম বয়স দিছে 30 বছৰ। আৰু 2 নম্বৰ পোষ্টটো হৈছে জুনিয়ৰ টেকনিচিয়ান, টোটেল পোষ্ট এটাই আছে। ইয়াতো আপোনালোকৰ বি এছ চি থাকিব লাগিব, কেমেষ্ট্ৰি আৰু বায়'টেকনলজি, নাইবা আপোনালোকৰ মেকানিকেল ইঞ্জিনিয়াৰিং, চিভিল ইঞ্জিনিয়াৰিং, কেমিকেল ইঞ্জিনিয়াৰিং, এইবিলাক থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। চেলাৰি দিছে 20,000 টকা, বয়স দিছে 27 বছৰ। হাউ টু এপ্লাই, এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ল'ব লাগিব। আৰু এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ফিল আপ কৰি পিনি ইয়াৰ যিটো এড্ৰেছ আছে, এড্ৰেছত আপোনালোকে পঠাব লাগিব। এড্ৰেছটো হৈছে দ্য ইণ্টাৰিম ৰেজিষ্টাৰ, আই আই টি গুৱাহাটী, গুৱাহাটী 781039। তো লাষ্ট ডেট হৈছে 31 জুলাই। তো যিখন আপোনালোকে এনভেলপ খাম ল'ব, এনভেলপ খামটোৰ পৰা লিখিব লাগিব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ, আপোনালোকে 1, 2 যিটোতে কোৱালিফিকেশ্যন মিলে সেইটোতে এপ্লাই কৰিব নিশ্চয়। আৰু আপোনালোকে সেই পোষ্টটোৰ নাম ইয়াতে উল্লেখ কৰিব, চেণ্টাৰ ফৰ ৰুৰেল টেকন'লজি, এইটো আপোনালোকে লিখি দিব, ঠিক আছে। তো অধিক জানিবৰ কাৰণে আপোনালোকে যিটো অফিচিয়েল এডভাৰ্টাইজমেণ্ট আছে ইয়াতে লিংক লিখি ইয়াত গুচি যাব, আপোনালোকে এডভাৰ্টাইজমেণ্টটো চাই ল'ব পাৰিব। আৰু ইয়াৰ যিটো ৱেবছাইট আছে, ৱেবছাইটৰ লিংক মই আপোনালোকক দি দিছোঁ ভিডিঅ' ডিছক্ৰিপশ্যনত। তো ইয়াতে আহি পিনি আপোনালোকৰ ৱেবছাইটবোৰ ভিজিট কৰি থাকিব, মাজে মাজে ইয়াৰ লিংক দি ৰাখিছোঁ। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।